নমস্কাৰ বন্ধু বান্ধৱীসকল, মই কুলদীপ আৰু আপোনালোকে চাই আছে অসমীয়া টেকনিকেল ইউটিউব চেনেল শিকো আহক। ফ্ৰেণ্ডছ, মোৰ এই ইউটিউব চেনেলটোত মই ফটোশ্বপ মানে গ্ৰাফিক ডিজাইন শিকাই আছোঁ, ঠিক আছে। ফটোশ্বপ বুলি এইটো কাৰণতে কৈছোঁ, গ্ৰাফিক ডিজাইন কৰিবলৈ প্ৰথমতে আপোনাক ফটোশ্বপেই দৰকাৰ হ'ব। তাৰপিছত যেতিয়া আপুনি এডভান্স লেভেলত শিকিব তেতিয়া আপুনি কোৰেল ড্ৰ বা ইলাষ্ট্ৰেটৰ ইউজ কৰিব লাগিব। ফ্ৰেণ্ডছ, মোৰ এই চেনেলটোত মই আগতেও দুই এটা ভিডিঅ' আপলোড কৰি থৈছোঁ গ্ৰাফিক ডিজাইনিঙৰ ওপৰত। তাৰপিছত কিবাকিবি মই বস্তু বনায়ো দেখুৱাইছোঁ আপোনাক, গ্ৰাফিক ডিজাইন কৰিও দেখুৱাইছোঁ, যেনে ধৰক ভিজিটিং কাৰ্ড বনোৱা, সেইবিলাক বস্তু মই ভিডিঅ' বনাই অলৰেডি আপলোড কৰি থোৱা আছে। বৰ বিশেষ বেছি ভিডিঅ' নাই, দুই তিনিটা কিবা ভিডিঅ' আছে, ঠিক আছে। মই অলৰেডি কৈছোঁ আপোনাক ইয়াৰ আগৰটো ভিডিঅ'ত যে যোৱাবাৰ মই লকডাউনৰ টাইমত এই চেনেলটো ষ্টাৰ্ট কৰিছিলোঁ, আৰু মোৰ মেইন মটিভটো আছিলে এইটোৱে যে মই এজন নিজে গ্ৰাফিক ডিজাইনাৰ হয়, ঠিক আছে। তো এতিয়া মোৰ কিছুমান অসুবিধা হৈছে, চকুৰ প্ৰব্লেমৰ কাৰণে মই এতিয়া গ্ৰাফিক ডিজাইনিংটো এৰিব লগা হৈছে, কিন্তু মই গ্ৰাফিক ডিজাইনিং খুবেই ভাল পাওঁ। তো যি কি নহওক বাৰু, মই ইমান বছৰ যিখিনি কৰিলোঁ, যেনেকুৱা ধৰণৰ কাম কৰিলোঁ গ্ৰাফিক ডিজাইন ফিল্ডত, তো সেই গোটেইখিনি এক্সপিৰিয়েঞ্চ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। অলৰেডি মই কেইটামান ভিডিঅ' বনাই থৈ দিছোঁ, যদি সেইবিলাক আপুনি চোৱা নাই মই ডেছক্ৰিপশ্যনত লিংক দি দিম, সেইবিলাক চাই ল'ব পাৰিব। ফটোশ্বপৰ ফাণ্ডামেণ্টেলখিনি আপুনি চাই ল'ব পাৰিব প্ৰথম অৱস্থাত, বা গ্ৰাফিক ডিজাইনিং কাক কোৱা হয় সেইবিলাক বস্তু মই খুব ধুনীয়াকৈ আলোচনা কৰিছোঁ ইয়াৰ আগৰ দুটামান ভিডিঅ'ত, ঠিক আছে। এই চেনেলটোত এতিয়াৰ পৰা কণ্টিনিউ ভিডিঅ' চাই থাকিব, আজিৰ পৰা কণ্টিনিউ ইয়াতে আপুনি গ্ৰাফিক ডিজাইনিং ৰিলেটেড ভিডিঅ' পাই থাকিব, যেতিয়ালৈকে এই কোৰ্চটো মোৰ ফালৰ পৰা শেষ নহয়, মানে শেষটো কেতিয়াও নহয়, গ্ৰাফিক ডিজাইনিং শিকা কেতিয়াও শেষ নহয়। তো মই যিমানখিনিলৈকে জানো সিমানখিনিলৈকে মই আপোনাক শিকাম। চ' ফ্ৰেণ্ডছ, যদি আপুনি গ্ৰাফিক ডিজাইনিং শিকোঁ বুলি ভাবিছে বা এতিয়াৰ পৰা অলপ অলপকৈ প্ৰেক্টিছ কৰি যাওঁ বুলি ভাবিছে, তেতিয়াহ'লে আপোনাক কেইটামান ৱেবছাইট আপুনি জানিব লাগিব, ঠিক আছে। তো সেই ৱেবছাইটকেইটাৰ বিষয়ে মই আপোনাক ক'ম। যেনেকুৱা ধৰক, গ্ৰাফিক ডিজাইন কৰিব লাগিলে আমাক কিছুমান ইমেজ লাগে, ইমেজ ধৰক আপোনাৰ ৰাস্তাৰ ইমেজো হ'ব পাৰে বা জেপেজ ইমেজো হ'ব পাৰে, জেপিজি যিটো ফৰ্মেটত থাকে, টিভি ফৰ্মেটত থকা ইমেজো হ'ব পাৰে, বা ধৰক ভেক্টৰ ইমেজ, ঠিক আছে। ভেক্টৰ বুলিও এটা ফৰ্মেট থাকে ইমেজৰ, ঠিক আছে। ভেক্টৰ ফৰ্মেটটো আপোনাৰ ইলাষ্ট্ৰেটৰত বনোৱা হয়, ঠিক আছে। তো তেনেকুৱা ধৰণৰ ফৰ্মেটৰ আপোনাক কিছুমান ছফ্ট কপি লাগিব, ঠিক আছে। তো সেই ইমেজবিলাক লৈ আপুনি ডিজাইনবিলাক ক্রিয়েট কৰিব লাগিব, ঠিক আছে। তো এইবিলাক আপুনি ক'ৰ পৰা পাব আৰু কেনেকৈ পাব? তো কপিৰাইট ফ্ৰী, বা ধৰক আমাৰ, আমি যিহেতু অসমীয়া মানুহ, আমাৰ অসমত এনেকুৱা ধৰণৰ আমাৰ অসমীয়া কালচাৰ বা আমি ইণ্ডিয়াৰ মানুহ, ইণ্ডিয়ান কালচাৰেল ৰিলেটেড কিবা ধৰণৰ আপোনাক যদি গ্ৰাফিক্স লাগে বা ফটো লাগে, তেতিয়া আপোনাক মই কেইটামান ৱেবছাইট আজি চিনাকি কৰি দিম। সেইকেইটা ৱেবছাইটৰ পৰা আপুনি ধুনীয়াকৈ এইকেইটা ডাউনলোড কৰি ল'ব পাৰিব, আৰু সেইখিনি নিজৰ ইচ্ছামতে আপুনি ফটোশ্বপৰ সহায়তে হওক বা কোৰেল ড্ৰৰ সহায়তে হওক বা ইলাষ্ট্ৰেটৰ সহায়ত হওক, সেই গোটেইখিনি আপুনি ইমেজ ধুনীয়াকৈ এডিট কৰি এটা নতুন ডিজাইন ক্ৰিয়েট কৰিব পাৰিব। ফ্ৰেণ্ডছ, যদি আপুনি মোৰ চেনেলটোত প্ৰথমবাৰৰ বাবে আহিছে, চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, কাৰণ ইয়াত খুবেই ইম্পৰ্টেণ্ট ভিডিঅ' আহি থাকিব, ইণ্টাৰেষ্টিং ভিডিঅ' আহি থাকিব, যিটো ভিডিঅ' চাই আপুনি কিবা এটা শিকিব পাৰিব, কিবা এটা কৰিব পাৰিব, ঠিক আছে। তো ভিডিঅ'বিলাক আপুনি শেষলৈকে চাব, চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব, আৰু ভাল লাগিলে আপুনি লাইক কৰিব, কমেণ্ট কৰিব, কিবা বুজি নোপোৱা থাকিলে মোক কমেণ্ট কৰি সুধিব পাৰে, মই উত্তৰ দিম, আৰু তাৰ এগেইনষ্টত মই ভিডিঅ' বনাইও আপোনাক চলিউশ্যনবিলাক দিবৰ কাৰণে চেষ্টা কৰিম। তো ফ্ৰেণ্ডছ, দেৰি নকৰি আহক, আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। তো ফ্ৰেণ্ডছ, গুগলটো খুলি ল'ব আপুনি। গুগলত গৈ এড্ৰেছ বাৰত লিখিব আপুনি ইমেজেছ বাজাৰ, ৱেবছাইটটো চাই লওক আৰু এবাৰ ভালকৈ, ইমেজেছ বাজাৰ বুলি লিখি দিব, দি এণ্টাৰ মাৰি দিয়ক। তাৰপিছত আপোনাৰ এই চাইটটো খোলা যাব, এইটো এটা খুব সুন্দৰ চাইট ইমেজৰ কাৰণে, ঠিক আছে। ইয়াত আপুনি সকলো ধৰণৰ ইণ্ডিয়ান ইমেজ পাই যাব, ইণ্ডিয়াত যি যি কালচাৰ আছে সকলো ধৰণৰ আপুনি ফটো পাই যাব ইয়াতে, ঠিক আছে। ইয়াতে তলত আপুনি পপুলাৰ চাৰ্চেছ বুলি কিনে আপোনাৰ এইবিলাক আছে, চাই ল'ব পাৰিব কেটেগৰিজবিলাক। তো এইবিলাক কেটেগৰিজত আপুনি যিকোনো এটা কেটেগৰিজত ক্লিক কৰি দিলে সেইমতে আপোনাৰ ফটোবিলাক ইয়াতে ওলাব। এইবিলাক কেটেগৰি হয়,
তো ফ্রেন্ডস আপুনি জানি আৰু এটা ভাল পাব যে এই ওয়েবসাইটটো সন্দীপ মহেশ্বরীর হয়। সন্দীপ মহেশ্বরীর নাম শুনিছে, তেখেত এজন ইন্ডিয়ানে হয় আৰু এই ওয়েবসাইটটো ইন্ডিয়ান ওয়েবসাইট হয়। সো ইন্ডিয়ান কালচার রিলেটেড যিকোনো ফটো আপুনি ইয়াতে পাই যাব, ঠিক আছে। বেলেগ ওয়েবসাইটবিলাকত আপোনাৰ ইন্টারনেশনাল যিবিলাক ওয়েবসাইট আছে সেইবিলাকত আমাৰ ইন্ডিয়ার মডেল বা ইন্ডিয়ার ফটোবিলাক কমকে পোৱা যায়, ঠিক আছে। ইয়াত আপুনি সকলো ধৰণৰ ফটো ইয়াতে পাই যাব, এডুকেশন রিলেটেড লাগে সকলোখিনি ইয়াত পাই যাব। ইয়াত চাওক, মই আসাম বুলি লিখি টাইপ কৰি আপোনাৰ সার্চ কৰি দিলো, কিমান ধুনীয়া ধুনীয়া অসমীয়া মডেলবিলাকৰ ছবি আহি গৈছে, আমাৰ বিহুৰ ছবি আহি গৈছে। চাওক এনেকুৱা ধৰণৰ ইমেজ আপুনি গুগলত কেতিয়াও নাপায়, পাব পাৰে গুগলত, কিন্তু কপিৰাইট থাকিব আৰু তাত আপোনাৰ ফটোবিলাকৰ ওপৰত কিবা কিবি আখৰ লিখা কপিৰাইট এইবিলাক থাকিব। তো ইয়াত আপুনি সুন্দৰকৈ হাই ৰিজলিউশ্যনত আপুনি ফটো পাই যাব আৰু এইবিলাক প্ৰপাৰলি ফটোশ্বুট কৰা ফটো হয়। এইবিলাক অৰপৰা তৰপৰা তেনেকৈ উঠাই কিনে অনা ফটো নহয়, এইবিলাক মানে প্ৰফেচনেল ফটোশ্বুট কৰি কিনে এইবিলাক ফটো এইটো ৱেবছাইটত আপলোড কৰা হয়। তো এইটো অতি সুন্দৰ সুন্দৰ হাই ৰিজলিউশ্যন ফটো, হাই কোৱালিটি ফটো আপুনি ইয়াতে পাই যাব। যিকোনো ফটো এটাৰ ওপৰত আপুনি ক্লিক কৰি দিয়ক, সেই ফটোটো ডাঙৰকৈ দেখুৱাব, ঠিক আছে। এয়া চাওক সুন্দৰ সুন্দৰ, গুগলত আপুনি এনেকুৱা ফটো কেতিয়াও নাপায়। ইয়াতে মই অসমৰ যিকোনো ফটো ইয়াতে পাইছোঁ। চাওক বিহু হওক বা কাজিৰঙাৰ ঘৰটোৱে হওক, তেনেকুৱা বিভিন্ন ধৰণৰ ফটো ইয়াতে আপুনি পাই যাব। নেক্সট ধৰক মই বেলেগ ফটো চাম, ষ্টুডেণ্ট, ষ্টুডেণ্ট ৰিলেটেড মোক ফটো লাগে, কিবা এটা ডিজাইনত ধৰক মোক ষ্টুডেণ্টছৰ ফটো লাগে। তো ষ্টুডেণ্টৰ এইবিলাক বেলেগ বেলেগ এক্টিভিটিত থকা ফটোবিলাক চাওক, আৰু ইয়াৰে ফটোবিলাক আপোনাৰ টোটেলি ক্ৰিয়েটিভ হয়, গম পাইছে। ষ্টুডেণ্টটোৱে প'জ দি আছে যদিও ফটোটোত সেইটো এটা কিবা এটা মিনিং কৰি আছে, ঠিক আছে, কিবা এটা মিন এটা কৰি আছে। গোটেইখিনি ফটো আপোনাৰ মিনিংফুল হয়, ঠিক আছে। আপুনি সুন্দৰকৈ আপোনাৰ গ্ৰাফিক্সত ইউজ কৰিব পাৰে, এইবিলাক ডিজাইনিঙত ইউজ কৰিব পাৰে। এই ফটোবিলাক আপুনি কিনিবও পাৰে, আৰু যদি আপুনি বৰ বেছি ডাঙৰ কোম্পানীৰ বাবে একো কাম কৰি থকা নাই, তেতিয়া আপুনি সৰু সুৰা প্ৰেক্টিচৰ কাৰণে আপুনি এইবিলাক ইমেজ সুন্দৰকৈ আপুনি ইয়াৰ পৰা লৈ প্ৰেক্টিচ কৰি থাকিব পাৰে। নেক্সট মই আৰু বেলেগ ফটো চাৰ্চ কৰি দেখাই আছোঁ আপোনাক। এডুকেশ্যনৰো এনেকৈ ধৰণে বিভিন্ন ফটো ইয়াত আছে, মই জাষ্ট কেইটামানহে দেখুৱাই গৈছোঁ আপোনাক। তলত চাৰ্চ কৰিলে আপুনি আৰু পাই যাব। ছাপোজ আপোনাক বিজনেছ ৰিলেটেড কিবা ফটো লাগে, বিজনেছ ৰিলেটেড ফটো লাগিলেও আপুনি ক্লিক কৰি দিলে তাত পাই যাব। এতিয়া আমাৰ নেক্সট ৱেবছাইট আৰু এটা দিওঁ মই আপোনাক, সেইটোত লিখিব আপুনি ফ্ৰীপিক, FREEPIK, ফ্ৰীপিক। আপুনি আগৰ ৱেবছাইটটোত অকল ইমেজ পাইছিলে, ফটোগ্ৰাফছ পাইছিলে, কিন্তু এইটো ৱেবছাইটত আপুনি ইমেজৰ লগতে আপুনি গ্ৰাফিক্সো পাব, তাৰ উপৰি ভেক্টৰ ইমেজো পাব, ঠিক আছে। ভেক্টৰ ইমেজ কি হয় সেইবিলাক আপোনাক মই পিছৰ ভিডিঅ'বিলাকত ডিজাইন বনাই দেখুৱাম, ভেক্টৰ ইমেজৰ পৰা কেনেকৈ আপুনি ডিজাইন এটা ক্ৰিয়েট কৰিব পাৰে। এইবিলাক চাওক সুন্দৰ সুন্দৰ ক্ৰিয়েটিভ ইয়াতে আছে। ছাপোজ আপোনাক এইটো ইমেজ লাগে, এই ডিজাইনটো চাওক, এইটো এটা ধৰক এডভাৰটাইজমেণ্ট হয়, ঠিক আছে। আপুনি এনেকুৱা ধৰণৰ এটা টেম্পলেট লৈ ইয়াৰ পৰা আপুনি ইয়াত ফটো চেঞ্জ কৰি বা ধৰক শ্বেপখিনি অলপ ইফাল ইফাল কৰি আপুনি ডিজাইন এটা বনাব পাৰে। ইয়াতে আপুনি চাৰ্চ কৰি দিয়ক আপোনাক যি ধৰণৰ ফটো লাগে, ইয়াতে চাৰ্চ কৰি দিলে আপুনি সকলো ধৰণৰ ইমেজ বা গ্ৰাফিক্স আপুনি পাই যাব। এইটো ইণ্টাৰনেশ্যনেল ৱেবছাইট হয়, ঠিক আছে, ইয়াত আপুনি সকলো ধৰণৰ ইমেজ পাব, কিন্তু ইণ্ডিয়ান ইমেজ খুব কম পাব, কিন্তু গ্ৰাফিক্স ৰিলেটেড আপুনি ইমেজ বহুত পাব ইয়াতে।
সাপোজ মই আপোনাক এটা ইমেজ দেখাই আছোঁ, ইয়াৰ পৰা ইমেজ কেনেকৈ আপুনি ডাউনলোড কৰি সেইটো কেনেকৈ আপুনি ডিজাইনিঙত নি কেনেকৈ আপুনি এডিট কৰিব পাৰে সেইটো মই আপোনাক দেখুৱাই আছোঁ। এইটো ৱেবছাইটৰ ছাইডত আপোনাৰ এটাই ভাল, আপুনি ইমেজটো ডাউনলোড কৰিলে আপোনাৰ এটা ফল্ডাৰ হিচাপে ডাউনলোড হয়, তাৰ ভিতৰত আপোনাৰ অপেন ফাইলটোও থাকে, মানে পি এইচ ডি ফাইল থাকে, ইলাষ্ট্ৰেটৰ ফাইল থাকে, ঠিক আছে, আৰু এটা লগতে জে পি ই জি ফাইল এটাও থাকে, ঠিক আছে। তো মই এইটো ডাউনলোড কৰি আপোনাক দেখাই আছোঁ। চাওক ফ্ৰী ডাউনলোড, ডাউনলোড ক্লিক কৰিলে আপোনাৰ এটা জিপ ফল্ডাৰ এটা ডাউনলোড হ'ব। ফটোখিনি মই ছেভ কৰি লওঁ, এটা ফল্ডাৰ এটা বনাই লৈছোঁ, এনে চেম্পল বুলি ফল্ডাৰ এটা বনাই লৈছোঁ। আপুনি এনেকৈ ফল্ডাৰ এটা বনাই ল'ব, বনাই লৈ তাৰ ভিতৰত আপুনি জিপ ফল্ডাৰটো পেষ্ট কৰিব, তাৰপিছত তাক আপুনি এক্সট্ৰেক্ট কৰক, ৰাইট ক্লিক কৰি এনেকৈ এক্সট্ৰেক্ট কৰি দিয়ক। ফল্ডাৰটোৰ ভিতৰত সেই গোটেই পেকেজটো আহি যাব আপোনাৰ কি কি আছে তাত আপোনাৰ, ঠিক আছে। তো ইয়াত এটা অপেন ফাইল আছে, দেখিছে এইটো পি এইচ ডি ফাইল, ফটোশ্বপ ফাইল হয় এইটো। এইটো অপেন কৰাৰ লগে লগে আপোনাৰ নিজে নিজে ফটোশ্বপত এইটো খোল খাব, ইয়াৰ ফটোশ্বপত এই ডিজাইনৰ টেম্পলেটটো খোল খাইছে। ইয়াত আপুনি চাওক এই টেক্সটবিলাকেই হওক বা আপোনাৰ বাকী এইবিলাক তলত যিবিলাক গ্ৰাফিক্স আছে, শ্বেপছ, এইবিলাক শ্বেপ বুলি কোৱা যায়, এই শ্বেপবিলাক বনোৱা হয় একচুৱেলি। ইয়াত আপোনাৰ অলৰেডি বনোৱাই আছে যিহেতু আপুনি কষ্ট কৰিব নালাগে, এনেকৈ টেম্পলেট উঠায়ো আপুনি প্ৰেক্টিছ কৰিব পাৰে, ঠিক আছে। তো ইয়াত টেক্সটখিনি আপুনি চেঞ্জ কৰিব পাৰে, তাৰোপৰি ইয়াতে যিটো ইমেজ আছিলে সেই ইমেজটো আপুনি বেলেগ এটা ইমেজো দিব পাৰে। মই বাৰু তাত যিটো ইমেজ আছিলে সেইটো ইমেজকে ইয়াত বহুৱাই জাষ্ট ডিজাইনটো কমপ্লিট কৰি দেখুৱাই আছোঁ আপোনাক, এনেই অকণমান জাষ্ট বনাই কিনে দেখাই আছোঁ। ছাপ'জ মই এই ফটোখনকে তাত নি বহুৱাই দিম, সেইটো কেনেকৈ কৰিম, ছিলেক্ট কৰিলোঁ, ইয়াতে পেষ্ট কৰি দিলোঁ এই ফাইলটোত। এতিয়া মই কি কৰিম, ইয়াতে কিছুমান মোক অলপ নালাগা অংশ আছে, সেই অংশখিনি মই ডিলিট কৰি ল'ম। এইখিনি মই মেজিক টুল ইউজ কৰিছোঁ, মেজিক টুল ইউজ কৰি এইখিনি মই ডিলিট কৰি দিলোঁ, বেকগ্ৰাউণ্ডত থকা ইমেজখিনি, বেকগ্ৰাউণ্ডত কালাৰ অলপ আছিলে সেইখিনি মই ডিলিট কৰি দিলোঁ। এইখিনি কাটি দিওঁ, এইখিনি অলপ বেছিকৈ ওলাই আছে, বেয়া দেখা গৈছে। এইখিনি ডিলিট কৰি দিলোঁ। এতিয়া মই ইমেজটো অকণমান ডাঙৰ কৰিম, এই চাওক এনেকৈ এটা ডিজাইন আপোনাৰ হৈ যাব। ওপৰত আপুনি লগটো লগাই দিয়ক, আপোনাৰ যিটো ব্ৰেণ্ডিং আছে সেই ব্ৰেণ্ডিঙৰ লগ বনাই দিয়ক। ঠিক আছে, এনেকুৱা ধৰণে আপুনি এটা ডিজাইন বনাব পাৰে। এইটো জাষ্ট চেম্পল হিচাপেহে দেখুৱাইছোঁ মই আপোনাক, তাতে আপুনি অপেন ফাইলবিলাক পাই যাব ফ্ৰীপিক নামৰ ৱেবছাইটটোত। আপুনি শ্বাটাৰ ষ্টকতো বহুত পায়, কিন্তু শ্বাটাৰ ষ্টকত কি হয় আপুনি কিনিব লাগে, ইয়াত আপুনি কিনিব নালাগে, ইয়াত আপোনাৰ মেক্সিমাম ইমেজ আপুনি ফ্ৰীতে পাই যাব, ঠিক আছে। তো এইটো এটা খুব ভাল ৱেবছাইট হয়, এইটোত আপুনি ফ্ৰীতে বহুত পাই যাব। এইবিলাক চাওক সুন্দৰ সুন্দৰ আপোনাৰ ডিজাইন ইয়াতে আছে, ইয়াৰে আপুনি যিকোনো ডিজাইন আপুনি লৈ আপোনাৰ নিজৰ ক্ৰিয়েটিভটোত আপুনি এইবিলাক ইউজ কৰিব পাৰে। আপুনি চেম টু চেম বনাবলৈ ট্ৰাই নকৰিব, ইয়াত যেনেকুৱা আছে এইটোক ডাইৰেক্ট উঠাই নি কিনে বহাই নিদিব আপোনাৰ ডিজাইনটোত, জাষ্ট এনেকুৱা এটা বস্তু ক্ৰিয়েট কৰিবলৈ আপুনিও ট্ৰাই কৰিব। আৰু কেনেকৈ এইবিলাক বনাব পাৰি সেইবিলাক মই আপোনাক নেক্সট ভিডিঅ'বিলাকত দেখুৱাই যাম। এই বস্তুবিলাক ডাইৰেক্ট কপি কৰি নিনিব, আপুনি জাষ্ট ফ'ল' কৰিব ইয়াত কেনেকুৱাকৈ বনাইছে। চাওক ইমান ধুনীয়া ধুনীয়া ডিজাইন, এইবিলাক ইমান ধুনীয়া ধুনীয়া ক্ৰিয়েটিভ, এইবিলাক আপোনাৰ মোৰ নিচিনা কোনোবা ডিজাইনাৰেই বনাইছে। তো আপুনিও তেনেকৈ ট্ৰাই কৰিব লাগিব নিজে। এইবিলাক চাওক। তো ফ্ৰেণ্ডছ, ভিডিঅ'টো চাই নিশ্চয় ভাল লাগিল, আৰু যদি ভাল লাগিছে লাইক এটা নিশ্চয় কৰিব আৰু কমেণ্ট কৰিব। যদি কিবা নতুন টপিকৰ ওপৰত ভিডিঅ' লাগে তেতিয়াও আপুনি কমেণ্ট কৰিব, মই নিশ্চয় ভিডিঅ' বনাই আপলোড কৰিম। তো ফ্ৰেণ্ডছ, আজিলৈ ইমানতে সামৰণি মাৰিছোঁ, নেক্সট ভিডিঅ'ত আকৌ লগ পাম। গুড বাই, হেভ এ গুড ডে'।